চেনেললৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিষয় হ'ল কম্পিউটাৰ কি। কম্পিউটাৰ হ'ল এটা বৈদ্যুতিক ডিভাইচ। এই কম্পিউটাৰে নিজেই কোনো কাম সম্পাদন কৰিব নোৱাৰে। কম্পিউটাৰে কাম সম্পাদন কৰিবলৈ ইয়াক মূলতঃ দুটা উপাদানৰ প্ৰয়োজন হয়। তাৰে এটা হ'ল হাৰ্ডৱেৰ। কম্পিউটাৰ ছিষ্টেমত যিখিনি শাৰীৰিক উপাদান স্পৰ্শ বা অনুভূত হয় তাকে হাৰ্ডৱেৰ বুলি কোৱা হয়। হাৰ্ডৱেৰৰ উপাদানসমূহ হ'ল মনিটৰ, চিপিইউ, কীবোৰ্ড, মাউচ ইত্যাদি। হাৰ্ডৱেৰৰ অংশসমূহ আমি ছবিৰ জৰিয়তে দেখুৱাবলৈ যত্ন কৰিছোঁ। মনিটৰ, চিপিইউ, কীবোৰ্ড, মাউচ ইত্যাদি। আনটো হ'ল ছফ্টৱেৰ। ছফ্টৱেৰে সেই নিৰ্দেশাৱলীসমূহ বৰ্ণনা কৰোঁতে ব্যৱহৃত হয় যি কম্পিউটাৰক কোনো কাৰ্য সম্পাদন কৰাৰ নিৰ্দেশ দিয়ে। ছফ্টৱেৰক আকৌ দুটা ধৰণত শ্ৰেণীবদ্ধ কৰা হয়, যেনে ছিষ্টেম ছফ্টৱেৰ আৰু এপ্লিকেশ্যন ছফ্টৱেৰ। এপ্লিকেশ্যন ছফ্টৱেৰসমূহ হ'ল এম এছ ৱৰ্ড, এক্সেল, একাউণ্টিং, ফটোশ্বপ, লিব্ৰে অফিচ ইত্যাদি। অপাৰেটিং ছফ্টৱেৰসমূহ আমি তলত দিয়া ধৰণে দেখুৱাব পাৰোঁ।